কবিতা। মা মা তুমি মোৰ ভগৱান, ঈশ্বৰৰ অৱদান। তুমিয়ে দিলা মোক জীৱনৰ সমিধান। তোমাৰ হাততেই ধৰি দিলোঁ জীৱনৰ প্ৰথমটো খোজ। তোমাৰ হাঁহিতেই বিচাৰি পাওঁ মোৰ জীৱনৰ এধানি সুখ। তোমাৰ মুখখনি দেখিলে মই পাহৰোঁ সকলো দুখ। মা, সিদিনা যে তুমি মোক এটা ভুলৰ বাবে খং কৰিছিলা আৰু মোক বৰকৈ গালি পাৰিছিলা। বেজাৰত মই উচুপি উঠা দেখি তুমিও সিদিনা চকুলো টুকিছিলা আৰু খং কমি যোৱাৰ পিছত তোমাৰ মৰমৰ উমেৰে সাবটি ধৰিছিলা। মই যদি দুখ পাইছিলোঁ, বুকুখন তোমাৰ বিষাইছিল। বেমাৰত মই পৰিছিলোঁ আৰু টোপনি তোমাৰ সৰিছিল। আচলতে তুমিতো মুখৰ মাত নুফুটাকৈ বুজি পাইছিলা মোৰ মনে কি বিচাৰিছিল। 9 মাহ 9 দিন তোমাৰ গৰ্ভত ৰাখি যতনেৰে পালিলা তোমাৰ মমতাৰে ঢাকি। যিদিনা দিলোহি এই ধৰণিত ভৰি, দিবলৈ শিকিলোঁ প্ৰথম খোজ তোমাৰ আচলতেই ধৰি। যেতিয়া তুমি মৰমেৰে এষাৰ মাত দিয়া, হেজাৰ ভাগৰ আঁতৰে তোমাৰ মৰমৰ মাতটো শুনি। তোমাৰ বাবেইতো দেখিলোঁ এই ধুনীয়া পৃথিৱীখনি। তুমি নিজেই নোখোৱাকৈ ভোক লাগিলে দিছিলা খুৱাই, নিজে সাৰে থাকি কোলাত লৈ দিছিলা শুৱাই। অচিনাকি এই পৃথিৱীখনত তুমি সাহস হৈ মোক নিলা আগুৱাই। আপোন সকলো আঁতৰি গ'লেও কেৱল তোমাক কাষতে পাওঁ। সকলোকে বুজাই ভাগৰি পৰিলেও কেৱল তোমাৰ দুচকুত বিশ্বাস দেখা পাওঁ। তুমি নহ'লে হেজাৰৰ মাজতো নিজকে অকলশৰীয়াই পাওঁ। মা, মই তোমাৰ মাজতেই ভগৱানক দেখা পাওঁ।